যশস্বী গল্পকাৰ বিশিষ্ট সাংবাদিক মনোজ কুমাৰ গোস্বামীলৈ সাহিত্য একাডেমী। ভুল সত্য গল্প সংকলনৰ বাবে সাহিত্য একাডেমী বঁটা। DY365ৰ প্ৰতিষ্ঠাপক মুখ্য সম্পাদক মনোজ কুমাৰ গোস্বামী বৃহস্পতিবাৰে সাহিত্য একাডেমী বঁটা ঘোষণাৰ পিছতেই বিশিষ্ট গল্পকাৰজনে কয়, এনেকুৱা ধৰণৰ স্বীকৃতি লাভ কৰি ভাল লাগে। অৱশ্যে এজন লেখকৰ বাবে কেৱল বঁটাটোৱেই সকলো নহয়, মূল কথা হ'ল পাঠকৰ সৈতে যোগাযোগ। বঁটা বা এনেকুৱা ধৰণৰ স্বীকৃতি লাভ কৰি ভালো লাগে, এইটো কোনো তাক অস্বীকাৰ কৰিব নোৱাৰে। কিন্তু এজন লেখকৰ কাৰণে অকল বঁটাইটো সকলো নহয়, মূল কথা হ'ল পাঠকৰ সৈতে তেওঁলোকৰ যোগাযোগ আৰু পাঠকৰ তেওঁলোকৰ প্ৰতি সঁহাৰি, সেইটো এটাকে ডাঙৰ প্ৰাপ্তি। গতিকে এই ধৰণৰ বঁটাই বিশেষকৈ সাহিত্য একাডেমীৰ দৰে এটা গুৰুত্বপূৰ্ণ বঁটাই হয়তো মোক যিধৰণে উৎসাহিত কৰিছে, মই আশা কৰোঁ যে পাঠককো উৎসাহিত কৰিব। মই নিজকে নতুন লেখক বুলি ভাবোঁ। নতুন লেখকসকলে পাঠক সৃষ্টি কৰিব পাৰে, এই মুহূৰ্তত পাঠক সৃষ্টি কৰা সৰ্বাধিক গুৰুত্বপূৰ্ণ, ক'লে বিশিষ্ট গল্পকাৰজনে। নতুন লেখক বুলি নিজকে নিজেই নতুন লেখক, কাৰণ মই শিকি আছোঁ লেখা, যদিও মই বহুদিন ধৰি লিখি আছোঁ, মই দিনে প্ৰতি হেৰিতে শিকি আছোঁ, প্ৰতিটো মুহূৰ্ততে মই শিকি আছোঁ কি ধৰণে লিখিব লাগে বা কি ধৰণে লেখা উচিত, বা উপদেশ পোৱা পৰামৰ্শ দিবলৈ মোৰ সেইটো ধৃষ্টতা নাই। নতুন লিখকসকলৰ এটা খুব ডাঙৰ দায়িত্ব ল'ব পাৰে, তেওঁলোকে পাঠক সৃষ্টি কৰিব পাৰে। এই মুহূৰ্তত অসমীয়া সাহিত্যত বা অসমত পাঠক সৃষ্টি কৰাটো বেছি গুৰুত্বপূৰ্ণ, মই বাৰে বাৰে এইটো কথাই কৈ আহিছোঁ। বিভিন্ন কাৰণত কিতাপৰ জনপ্ৰিয়তা কমিছে, ছ'চিয়েল মিডিয়াৰ প্ৰাদুৰ্ভাৱৰ বাবেও হ'ব পাৰে, গুণগত মানৰ বাবেও পাঠকৰ সংখ্যা কমিব পাৰে। উপন্যাসৰ জনপ্ৰিয়তা বৃদ্ধি পাইছে, বিপৰীতে কবিতাৰ জনপ্ৰিয়তা কমিছে, ক'লে মনোজ কুমাৰ গোস্বামীয়ে। কিতাপৰ জনপ্ৰিয়তা ভাৰতত কমিছে, এইটো মই নিজেই ব্যৱহাৰিক হেৰিৰ পৰাও দেখিছোঁ। বিভিন্ন কাৰণ হ'ব পাৰে, এটা হয়তো ছ'চিয়েল মিডিয়াৰ যিটো প্ৰাদুৰ্ভাৱ সেইটো কাৰণে হ'ব পাৰে, বা হয়তো আমাৰ গুণগত মান ভাল নহয় আৰু ভাল হ'ব লাগিছিল এইটো কাৰণ হ'ব পাৰে, বা নতুন প্ৰজন্মক আমি যিধৰণে আকৰ্ষিত কৰিব পাৰিব লাগিছিল সেইধৰণে কৰিব পৰা নাই, আমাৰ হয়তো বিষয়বস্তু নিৰ্বাচনত ভুল হৈছে। উপন্যাসৰ জনপ্ৰিয়তা খুব বেছি বৃদ্ধি পাইছে, মানে যথেষ্ট জনপ্ৰিয়তা এতিয়াও আছে। সেই তুলনাত যদিও আমি কবিতাৰ কথা খুব বহুতে কবিতা লিখে, কিন্তু কবিতাৰ কিতাপৰ বিক্ৰী খুব কমি গৈছে, তাৰ মাজতেই চুটি গল্প। মই এতিয়াও আশাবাদী যে হয়তো কিতাপে আগৰ গুৰুত্ব ঘূৰাই পাব। সমগ্ৰ দেশতে গল্পকাৰৰূপে এক সুকীয়া স্থান দখল কৰি অহা মনোজ কুমাৰ গোস্বামীৰ এটা কালজয়ী গল্প সমীৰণ বৰুৱা আহি আছে। দেশ বিদেশৰ বিভিন্ন ভাষালৈ ইতিমধ্যেই অনুদিত হৈছে গোস্বামীৰ গল্প। ব্যুরো রিপোর্ট, DY365।